চারিটা নহয় দহটা গুলি মারক অপরাধীক। চারিটা গুলি নালাগে, দশটা গুলিয়ে মারক। অপরাধী পলালে গুলিয়াবই লাগিব, পুলিশেতো পলাই যাবলৈ দিব নোৱাৰে, পলালে গুলিয়াবই লাগিব। এনকাউন্টাৰ একো ইস্যুৱেই নহয়, গুলিয়াই ৰাখিবলৈ সিহঁতে নিহত হৈছে, সেইটোতো একো ডাঙৰ ইস্যুৱেই নহয়, একো ইস্যুৱেই নহয়। আত্মসমৰ্পণ কৈছে, কি কৈছে, পাছতো ভয় হ'ল যে মোক, মইতো সকলো প্ৰমাণ পাইছে, মোৰ ফাঁচি হ'বগৈ, সেইকাৰণে পলাই পেলাই যাওঁ। ৰাজ্যত এতিয়া সহজেই ঘটে এনকাউণ্টাৰ। ইতিমধ্যে সদনত এনকাউণ্টাৰক গ্ৰীণ ছিগনেল দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হিন্দুৱেই হওক বা মুছলমানেই হওক, এনকাউণ্টাৰ হ'বই, আৰক্ষীয়ে গুলিয়াবই। এনকাউণ্টাৰ হিন্দুৰো হৈছে, সংখ্যালঘুৰো হৈছে। মুখ্যমন্ত্ৰীৰ সদনত স্পষ্ট মন্তব্য, আমি ধৰ্ষণকাৰীৰ হৈ কান্দিম নে ধৰ্ষিতা ছোৱালীৰ হৈ কান্দিম। আমাৰ হাউচত বাৰে বাৰে ইয়াত আমাক এনকাউণ্টাৰলৈ সমালোচনা কৰা হয়। এনকাউণ্টাৰ কোনেও ছাপোৰ্ট নকৰে। পুলিচে আইনৰ ভিতৰত থাকিয়েই আইনৰ কাম কৰিব লাগিব, কিন্তু আইনৰ ভিতৰত কাম কৰোঁতে কোনোবা ৰেপিষ্ট এজনৰ গাত গুলি এটা লাগিলে আমি ৰেপ কৰা ছোৱালীজনীৰ হৈ কান্দিম নে ৰেপ কৰা মানুহজনৰ হৈ কান্দিম। মঙলবাৰে সদনত এনকাউণ্টাৰ সন্দৰ্ভত কৰা মন্তব্যৰ পিছতেই এতিয়া এনকাউণ্টাৰক লৈ এখোপ চৰা বিধায়ক মৃণাল শইকীয়া। গাড়ীগাঁও ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত বিকিয়ালীৰ এনকাউণ্টাৰক লৈ প্ৰতিক্ৰিয়া মৃণাল শইকীয়াৰ। অপৰাধীক কেতিয়াও পলাই যাব দিব নোৱাৰি, পলাই যাবলৈতো এনেকুৱা অপৰাধীক দিব নোৱাৰি, চাৰিটা গুলি নালাগে, দহটা গুলিয়ে মাৰক। অপৰাধী পলাইছে, গতিকে আৰক্ষীয়ে গুলিয়াব। আৰক্ষীৰ পিষ্টল গোলাপৰ দৰে সজাবলৈ নহয়, অপৰাধী পলাইছে, গতিকে আৰক্ষীয়ে গুলিয়াইছে। আৰক্ষীত এইটো সংবিধানে শক্তি দিছে না, আৰক্ষীয়ে পিষ্টললৈ কেলৈ ঘূৰি ফুৰে? তাত গোলাপ ফুলে পাই পা দিব লাগিছিল, চবকে গোলাপ ফুল দেখুৱাই ফুৰিলে, তাত পিষ্টলটো কেলৈ দি ফুৰে? আজি আমাৰ ইয়াতো আৰক্ষীয়ে যে পিষ্টল কেলৈ দিছে। ইপিনে এনকাউণ্টাৰক লৈ ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতেই চৌব্বিছ ঘণ্টাত ৰাজ্যত দুটাকৈ এনকাউণ্টাৰ। মহানগৰীৰ গাড়ীগাঁৱৰ কিশোৰী বলাৎকাৰৰ এনকাউণ্টাৰৰ সমানেই ওদালগুৰিত শিশু ধৰ্ষণকাৰীলৈ আৰক্ষীৰ গুলী, ধৰ্ষণকাৰীৰ বিৰুদ্ধে আগ্ৰাসী আৰক্ষী, আৰক্ষীৰ গুলীত নিহত মূল অভিযুক্ত ৰাজেশ মুণ্ডা, মাজবাটৰ লালপানীত আৰক্ষীৰ গুলীত নিহত শিশু ধৰ্ষণকাৰী এইটো ৰাজেশ মুণ্ডা, ধনশ্ৰী চাহ বাগিচাত সংঘটিত হৈছিল জঘন্য ধৰ্ষণকাণ্ড, 11 মাৰ্চত শ্মশানত উদ্ধাৰ হৈছিল 7 বছৰীয়া কিশোৰীৰ মৃতদেহ, ধৰ্ষণকাণ্ড সংঘটিত কৰিয়ে আত্মগোপন কৰিছিল ৰাজেশ মুণ্ডাই। মঙলবাৰে চাংচাইৰ এটা লোহা ফেক্টৰীৰ পৰাই গ্ৰেপ্তাৰ হৈছিল ৰাজেশ মুণ্ডা। নিশা তদন্তকাৰী দলে ঘটনাস্থলীলৈ নিয়াৰ সময়তেই আৰক্ষীৰ বিহুফালি পলায়নৰ চেষ্টা কৰিছিল ধৰ্ষণকাৰী ৰাজেশ মুণ্ডাই। অৱশেষত আৰক্ষীৰ গুলীত নিহত হয় এইটো ৰাজেশ মুণ্ডা। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।